দাবীত চলা কৃষকৰ আন্দোলনে আজিও অচল কৰি ৰাখিছে ৰাজধানী দিল্লী নিজৰ স্থিতিত অটল হৈ থকা কেন্দ্ৰীয় চৰকাৰৰ সৈতে 7 ঘণ্টা জোৰা বৈঠকৰ ব্যৰ্থ হোৱাৰ পাছত লক্ষাধিক কৃষকে এতিয়াও অব্যাহত ৰাখিছে তীব্ৰ প্ৰতিবাদ কেন্দ্ৰীয় চৰকাৰ আৰু কৃষকৰ দ্বিতীয় নানি আলোচনাও বিফল 7 ঘণ্টা জোৰা বৈঠকত নুলাল কোনো সমাধান ন্যূনতম সমৰ্থন মূল্যৰ ফালফলনি নকৰে কেন্দ্ৰয় কৃষি আইন প্ৰত্যাহাৰৰ দাবীত অটল কৃষক দিল্লীৰ পৰা বিদ্যুৎ সম্প্ৰসাৰিত মহাৰাষ্ট্ৰলৈ 11 দিনে অব্যাহত দিল্লীত কৃষকৰ বিদ্যুৎ স্তব্ধ পাই ৰাজধানী দিল্লী গাজীপুৰ ডিগ্ৰী ঝাৰুদা সীমান্ত আজিও সম্পূৰ্ণৰূপে বন্ধ পাদুচৰাই সীমান্তৰে কেৱল সৰু বাহনৰ চলাচল আৰু জাতিকাৰা সীমান্তৰে মাত্ৰ দুচকীয়া বাহনৰহে চলাচল অব্যাহত ফলত খাদ্যৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ তীব্ৰ নাটনি ৰাজধানী দিল্লী সমান্তৰালকৈ হৈছে ব্যাপক মূল্য বৃদ্ধি কিন্তু কৃষকৰ ক্ষোভ প্ৰশমনৰ পৰিৱৰ্তে কেন্দ্ৰীয় চৰকাৰে নিজৰ মত জাপি দি আন্দোলন প্ৰত্যাহাৰ কৰিবলৈ হেঁচা দিয়াৰহে অভিযোগ উঠিছে বৃহস্পতিবাৰে দ্বিতীয়লানি বৈঠকত অংশ লোৱা কৃষক নেতাই তুলিলে এই অভিযোগ ফলত দিল্লীৰ পৰা দেশৰ অৰ্থনৈতিক ৰাজধানী মহাৰাষ্ট্ৰৰ নাছিকলৈও সম্প্ৰসাৰিত হ'ল কৃষক বিদ্ৰোহ দিল্লীৰ কৃষক বিদ্ৰোহলৈ সমৰ্থন জনাই প্ৰতিবাদত নামিল নাছিকৰ কৃষক সংগঠনো বৃহস্পতিবাৰৰ বৈঠকত কৃষক প্ৰতিনিধিসকলে স্পষ্ট কৰি দিয়া তিনি কৃষি আইনত আহ্বান থকা বুলি স্বীকাৰ কৰিবলৈ বাধ্য হয় কেন্দ্ৰীয় কৃষিমন্ত্ৰী সেইবাবে তিনি আইনৰ সংশোধনৰ প্ৰস্তাৱ আগবঢ়ায় কৃষিমন্ত্ৰীয়ে কিন্তু সংসদৰ বিশেষ অধিৱেশন অনুষ্ঠিত কৰি বিতৰ্কিত তিনিখন আইন বাতিলৰ দাবী তোলে 35টা কৃষক সংগঠনৰ প্ৰতিনিধিয়ে মোদীজি মাফি মাগে হাত জোড় কৰ কি হামনে তোমাৰে সাৰ ধোখা কিয়া হামাৰে কো মাফ কিয়া যায় কিয়নকি ইতনি কমিয়ো ৱালে বিল হাম লেকৰ আয়ে জো নহি লানে চাহিয়ে থে কাল জো सरकार फैसला ले लेती है इन बिलों को रद्द करने का तो हमारा संगठन आएगा उसका हम स्वागत करेंगे ऐसा नहीं है ये मोदी जी अगर दिमाग में गलत फहमी लेके बैठे हों तो यहाँ पूरे तरीके से इंतजाम करके आए हैं चाहे कुछ भी हो जाए बहुत ही विनम्र अनुरोध आदरणीय मोदी जी से है माननीय मोदी जी इस पर स्वयं ध्यान दें स्वयं संज्ञान लें इस तरीके से ये ठीक नहीं है ইয়াৰ বিপৰীতে ন্যূনতম সমৰ্থন মূল্যৰ কোনো সাল সলনি নহয় বুলিহে স্পষ্ট কৰি দিয়ে কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে বিজ্ঞান ভৱনত অনুষ্ঠিত আলোচনাত কোনো সমাধান নোলোৱাত প্ৰতিবাদী কৃষকৰে 5 ডিচেম্বৰত পুনৰ আলোচনাৰ প্ৰস্তাৱ কেন্দ্ৰৰ শনিবাৰে 2 বজাত পুনৰ হ'ব বৈঠক কিন্তু চৰকাৰে কৃষি আইন প্ৰত্যাহাৰৰ আগতীয়া নিশ্চিতি নিদিলে 5 ডিচেম্বৰৰ আলোচনা বৰ্জনৰ ভাবুকি 35টা কৃষক সংগঠনৰ ইফালে পঞ্জাৱৰ মুখ্যমন্ত্ৰী অমৰিন্দৰ সিঙে গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰি শীঘ্ৰে কৃষক আন্দোলন প্ৰত্যাহাৰৰ ব্যৱস্থা লোৱাৰ আহ্বান জনায় ইফালে এই বিতৰ্কিত তিনি আইনৰ বিৰোধিতাৰে NDAৰ পৰা সমৰ্থন প্ৰত্যাহাৰ কৰা আকালী দলৰ দুই নেতা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰকাশ সিং বাদল আৰু সুখদেৱ ধিনচাই ঘূৰাই দিলে পদ্ম সন্মান কৃষকৰ আন্দোলনলৈ সমৰ্থন জনাই প্ৰকাশ সিং বাদলে পদ্মবিভূষণ আৰু সুখদেৱ ধিনচাই পদ্মভূষণ বঁটা ঘূৰাই দিয়ে ভাৰত চৰকাৰক এটা কথা নিশ্চিত যে দুয়োপক্ষৰ মাজত অচলাৱস্থা অব্যাহত থাকিলে পৰিস্থিতি অধিক জটিল হৈ পৰিব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট 28 ডিচেম্বৰৰ পৰা অসম বিধানসভাৰ শীতকালীন অধিৱেশন তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব শীতকালীন অধিৱেশন আৰু অধিৱেশনত উত্থাপন হ'ব কেইবাখনো গুৰুত্বপূৰ্ণ বিধেয়ক এইখনে হ'ব সোণোৱাল চৰকাৰৰ অন্তিমখন শীতকালীন অধিৱেশন 28 ডিচেম্বৰৰ পৰা অসম বিধানসভাৰ শীতকালীন অধিৱেশন তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব শীতকালীন অধিৱেশন আৰু এই অধিৱেশনত উত্থাপন হ'ব কেইবাখনো গুৰুত্বপূৰ্ণ বিধেয়ক আৰু এইখনে হ'ব সোণোৱাল চৰকাৰৰ অন্তিমখন শীতকালীন অধিৱেশন ৰঙিয়াৰ বনগাঁৱত নিশা ভয়ংকৰ অগ্নিকাণ্ড বনগাঁৱৰ নিবাসী আহমেদ আনচাৰীৰ গৃহত সংঘটিত হয় অগ্নিকাণ্ডৰ ঘটনা 4টাকৈ কোঠালী দপ দপকৈ জ্বলি উঠাত অঞ্চলটোত হোৱা দোৱা লাগে
অগ্নিকাণ্ড যা গৈছে নগদ 30,000 টকা সহ প্রায় 5,00,000 কোটি টকা মূল্যৰ সা সামগ্রী কোনোমতে প্রাণ রক্ষা করে ঘটৰ ভিতৰত থকা 5 জন লোকে এই দুর্ঘটনাটোত আঘাত পাইছে ঘটৰ গৰাকী আহমেদ আনসারী অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিয়া হয় যদিও তৎ মুহূৰ্ততে জুইত জাহ যায় চাৰিটাকৈ কোঠালি আব্বা উঠছিল উঠি পেলাই আধা বাচি পাৰোঁতে মই উঠছো আম্মা উঠছি উঠি পেলাই কৈছে জুই লাগছে উঠি পেলাই তাৰপিছত গেছো যাই পেলাই চাহ পুৰা জুই লাগি গেছি সেইভাগে গেছো যাই পেলাই তাতে ৰখছোঁ মানুহবিলাক মাতছোঁ মাতি তাতে আহিছি আহি পেলাই চাহ পুৰা জেগা পুৰা জ্বলি গেছি বস্তুগিলা চব জ্বলি গ'ল 30,000 টকা থৈছিলোঁ সেইটো জ্বলি গ'ল সোণা চোনা আছিল এইগিলাও গ'ল তাৰপিছত চাৰিখন পালাং এই লোহাৰ সেইগিলা চব এইগিলা পুৰা গ'ল ঘৰ বনাব থৈছিলোঁ সেই পইচা জ্বলি গ'ল বেনী আহিছিল আপাক অলপ মাল বস্তু দিছিল আপা বিয়া পাচি তাৰ এটা চলি আছে মোৰ নাতি সেন্তন অলপ মাল বস্তু দিছি সেইগিলা গৈছে মোটামুটি মানে 5,00,000 টকাৰ আশপাশে পুৰা বস্তু মোৰ ধ্বংস হৈ গৈছে সেইসকলে যোৱাৰ পূৰ্বে চিটি 18ত লৈছোঁ আন এটি বাণিজ্যিক বিৰতি কাকিত উৎখাত অবৈধ কাঠ ফলামিল কাকিৰ বালি সত্ৰত নিশা বন বিভাগে অভিযান চলাই উৎখাত কৰে এটা অবৈধ কাঠ ফলামিল ডি এফ অ পুলক চৌধুৰীৰ নিৰ্দেশত লংকা বনাঞ্চলিক বিষয়াসহ বন বিভাগৰ এটা দলে নিশা বালি সত্ৰ গাঁৱত অভিযান চলাই উৎখাত কৰে অবৈধ কাঠ ফলামিল লগতে জব্দ কৰে কাঠফলা মেচিন জেনেৰেটৰ পাম্পছেট সহ অন্যান্য যন্ত্ৰাংশ জব্দকৃত সামগ্ৰীখিনি নিশা লংকা বনাঞ্চলিক কাৰ্যালয়লৈ লৈ যোৱা হয় গোপন সূত্ৰৰ তথ্য অনুযায়ী আমি কিছু কথা আমি গম পালোঁ গম পাই লৈ পেলাই মই ততালিকে এটা দল গঠন কৰি অবৈধ কাঠফলা কলটো ধৰিবলৈ সক্ষম হয় আৰু আনি পেলাই এতিয়া লংকা আঞ্চলিক বন কাৰ্যালয়ৰ চৌহদত ৰখা হৈছে মানুহ কেইজনমান আছিলে কিন্তু আমাৰ তহলদাৰী গোটটো দেখি তেওঁলোক পলাই যায় টেবুলখন প্ৰায় 24 ইঞ্চি ডাঙৰ যথেষ্ট ডাঙৰ মিল এইটো আৰু তাৰ লগত জেনেৰেটৰ পাম্প মেচিন বেল্ট কৰতৰ টুকুৰা এইবিলাক আমি উদ্ধাৰ কৰিবলৈ আমাৰ কৰোণাৰ ভেকচিন বজাৰত মুকলি হোৱাৰ পূৰ্বে সক্ৰিয় কোলা বেপাৰীৰ দল বিশ্বজুৰি জাল পেলোৱা কোলা বেপাৰীৰ টাৰ্গেটত 194খন দেশৰ জনতা ভুৱা ৱেবছাইট খুলি হাজাৰ হাজাৰ কোটি টকা লুটাৰ পণ এই কোলা বেপাৰী চক্ৰৰ বিশ্বজুৰি সক্ৰিয় কোভিড-19ৰ নকল ভেকচিন চক্ৰ অপৰাধী চক্ৰই গঢ়িছে আন্তঃৰাষ্ট্ৰীয় নেটৱৰ্ক নকল ভেকচিনৰ বিজ্ঞাপন আৰু বিক্ৰীৰ আশংকা 194খন ৰাষ্ট্ৰলৈ অৰেঞ্জ নটিচ জাৰি ইণ্টাৰপলৰ বিশ্বৰ কেইবাখনো দেশৰ কোভিড-19ৰ ভেকচিন প্ৰস্তুতৰ প্ৰক্ৰিয়া অন্তিম পৰ্যায়ত ব্ৰিটেইনে পোনপ্ৰথমবাৰলৈ কোভিড-19ৰ ভেকচিনত অনুমোদন জনোৱাৰ পিছতে এই উদ্বেগজনক জাননী জাৰি কৰিছে ইণ্টাৰপলে সুসংগঠিত অপৰাধী চক্ৰই নকল ভেকচিনৰ প্ৰচাৰ চলোৱাৰ সতৰ্কবাণী জাৰি কৰিছে আন্তঃৰাষ্ট্ৰীয় নিৰাপত্তা সংস্থাটোৱে 194খন দেশৰ নিৰাপত্তা সংস্থাসমূহক জনতাৰ জীৱনৰ সুৰক্ষা নিশ্চিত কৰাৰ নিৰ্দেশ দিছে সংস্থাটোৱে কোভিড-19ৰ ভেকচিনৰ ভুৱা বিজ্ঞাপন চিনাক্তকৰণৰ বাবে সাজু থাকিবলৈও নিৰ্দেশ কোভিড-19ৰ ভেকচিনৰ ভুৱা বিজ্ঞাপনৰ উদাহৰণ দি প্ৰতিখন দেশৰ নিৰাপত্তা সংস্থালৈ ইণ্টাৰপলে প্ৰেৰণ কৰিছে প্ৰতিবেদন লগতে প্ৰতিখন দেশক ভেকচিন যোগানৰ চেইনডালৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈও সতৰ্কবাণী আন্তঃৰাষ্ট্ৰীয় নিৰাপত্তা সংস্থাটোৰ এই ভুৱা প্ৰচাৰ চলোৱা অবৈধ ৱেবছাইটসমূহ চিনাক্ত কৰাৰো জৰুৰী নিৰ্দেশ এনে ভুৱা ৱেবছাইটৰ যোগেদি সাধাৰণ লোকক টাৰ্গেট অপৰাধী চক্ৰৰ অনলাইনত নকল ঔষধ আৰু চিকিৎসা সামগ্ৰী বিক্ৰী কৰাৰ সন্দেহত ইণ্টাৰপলৰ চাইবাৰ ইউনিটে বিশ্বৰ প্ৰায় 3,000 ৱেবছাইটৰ নিৰীক্ষণ অব্যাহত ৰাখিছে ইয়াৰে 1,700 ৱেবছাইট ক্ষতিকাৰক বুলি তথ্য লাভ কৰিছে ইণ্টাৰপলে কৰোণাৰ ভেকচিন উপলব্ধ নহওঁতেই ইণ্টাৰপলৰ এই সতৰ্কবাণী এতিয়া সমগ্ৰ বিশ্বৰ মানৱ সমাজলৈ কঢ়িয়াইছে অশনি সংকেত নিউজ ডেস্ক নিউজ18 অসম নৰ্থ ইষ্ট